নমস্কার মই উৎপল আৰু মাত্ৰ 12 ঘণ্টা তীব্ৰ উৎকণ্ঠা দেখে পাব এজন নতুন প্ৰধানমন্ত্ৰী হেই প্ৰধানমন্ত্ৰীৰ মুখ পুৰণি হ'ব পাৰে অথবা নতুন অধিকাংশ সমীক্ষাৰ মতে পৰিৱৰ্তন নহয় হ'ব প্ৰত্যাৱৰ্তন কোন মুজৰা হ'ব বা ফলাফল ত্ৰিকুণীয়া হলে কিমান ঘূৰা কিনা বেচা হ'ব এই সকলোবোৰ জল্পনা কল্পনাৰ অবখান ঘটিব মঙলবাৰে দুপৰীয়াই এক্সিট পল প্ৰকাশৰ পাছত আত্মবিশ্বাস থবলৈ ঠাই নোহোৱা হৈছে বিজেপিৰ বিজয় দিবস পালনৰ সকলো পৰিকল্পনা সাজু আনকি চৰকাৰ গঠন কৰি আগন্তুক 100 দিনৰ কামকাজ কি হ'ব তাকো ঠিক কৰিছে বিজেপিয়ে আখা এৰানাই বিৰোধীও অতি কমেও 295 খন আখন লাভেৰে চৰকাৰ গঠন কৰাৰ দাবী বিৰোধীলো দাবী সকলোৱে কৰে পৰাজয়ৰ সম্ভাৱনা থাকিলেও কবলগা হয় জয় হোৱাৰ কথা এখন যুদ্ধত কোনেও নকয় যে আমি হাৰি যাব পাৰো তেওঁলোকে কবলগা হয় যে আমি নিশ্চিত যে চৰকাৰ আমাৰে আহিব আনকি দিল্লীত যেতিয়া নিৰ্বাচনত বিজেপি পৰাজিত হৈ কেজৰিৱালে একক সংখ্যাগৰিষ্ঠতাৰ চৰকাৰ গঠন কৰিছিল সেই তেতিয়াও গৃহমন্ত্ৰী অমিত শ্বাহে কৈছিল যে আমি পূৰ্ণ সংখ্যাগৰিষ্ঠতাৰে চৰকাৰ গঠন কৰিম আনকি চৰকাৰ গঠন কৰিব নোৱাৰিলেও শেষ মুহূৰ্তলৈকে চেষ্টা কৰা হয় সেয়া মহাৰাষ্ট্ৰ বিহাৰ গোৱা ছত্তীশগড় আদি বিভিন্ন ৰাজ্যত আমি দেখিবলৈ পাইছিলোঁ যে বিজেপিয়ে কেনেদৰে চৰকাৰ গঠন কৰিবলৈ সেই ৰাজ্যসমূহত শেষলৈকে চেষ্টা কৰিছিল গতিকে এইবাৰো সেই প্ৰচেষ্টা নিশ্চিত হবে থাকিব আনকি এই কৌশলত বিজেপিৰ সৈতে কাৰো তুলনা নহয় এই ক্ষেত্ৰত বিনাদ্বিধাই স্বীকাৰ কৰিবই লাগিব যে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত অমিত শ্বাহৰ ৰণকৌশল বা সকলো মিলি সংঘ পৰিবাৰৰ যি কৌশল সেয়া অভিনৱ কিন্তু বিৰোধীয়ে দাবী কৰাৰ দৰেই এই নিৰ্বাচনত সকলো সমীক্ষাৰ বিপৰীত ফলাফল হলেও আচৰিত হ'বলগীয়া একো নাথাকিব যদিও বাহিৰত বিজেপিয়ে উৎসাহ দেখুৱাইছে ভিতৰি চিন্তিত বিজেপিও কাৰণ এই নিৰ্বাচনত নাছিল কোনো মতি ঢৌ আনকি নিৰ্বাচন জিকিবলৈ নৰেন্দ্ৰ মোদীয়ে সকলো কথাৰ সীমা চেৰাই গৈছিল আনকি চিনেমা নিৰ্মাণ নোহোৱালৈকে মহাত্মা গান্ধীকো কোনেও চিনি পোৱা নাছিল ধৰণৰ মন্তব্য কৰিছিল নৰেন্দ্ৰ মোদীয়ে এই সকলোবোৰ বাদ দিও মহিলাৰ ভোটৰ হাৰ বৃদ্ধি পোৱাতে যদিও আশাৰ ৰেঙনি দেখুৱাইছে বিজেপিক কিন্তু সামগ্ৰিকভাৱে ভোটৰ হাৰ হ্ৰাস পোৱাটো হ'ল বিজেপিৰ বাবে আটাইতকৈ ডাঙৰ আশংকাৰ কাৰণ গতিকে শাসক বিৰোধী চিন্তিত সকলো ইফালে প্ৰাক নিৰ্বাচনী সমীক্ষা যদিও এন ডি এৰ সপক্ষে তথাপি আছে 2004ৰ পুনৰাবৃত্তিৰ ভয় সেই সময়ত বাজপেয়ী চৰকাৰ গঠনৰ সকলো সমীক্ষা সম্ভাৱনাক ওফৰাই শাসনলৈ আহিছিল ইউ পি এ চৰকাৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ ঠাইত প্ৰধানমন্ত্ৰী হৈছিল ডক্টৰ মনমোহন সিং একেই অনুমান ভুল হৈছিল 2009 চনতো গতিকে প্ৰাক নিৰ্বাচনী সমীক্ষা যিয়েই নহওক কিয় আছে 2004ৰ পুনৰাবৃত্তি হোৱাৰ আশংকা গতিকে সেই আশাতেই ভজিছে বিৰোধী আৰু সেই আশংকাতে মৰিছে বিজেপি ৰাতিটো পাৰ হ'লে আমি জানিম কাৰ হাতলৈ যাব দিল্লী কোন হ'ব দেশৰ নতুন প্ৰধানমন্ত্ৰী 4 জুনত আপোনালোক সকলো আমাৰ সৈতে সংযুক্ত হৈ থাকিব পুৱা 7 বজাৰ পৰা আমি লৈ আহিম দেশৰ প্ৰতিটো প্ৰান্তৰ নিৰ্বাচনী ফলাফলৰ খবৰ তাৰ বাবে সকলোলৈকে থাকিল আগতীয়া শুভেচ্ছা